নমস্কাৰ বন্ধু বান্ধৱীসকল, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। বন্ধু বান্ধৱীসকল, আজি অকণমান বজাৰ ফালে ওলাইছোঁ, বলকচোন কি কিনো লওঁ আপোনালোকক নিশ্চয় দেখাম। বলক তেন্তে। সেই বাপেক পুতেক বহুত দূৰত ভাল লাগে, মই গৈ লওঁ। মজাচে চলাব পাৰিম। তেওঁলোকে আচলতে মেৰামতি কৰি দিয়াৰ কাৰণে পাব্লিকে ধুনীয়াকৈ বস্তুটো চলাব পাৰে। দোকানতে ষ্টিকডাল ল'লোঁ, ঘৰত গৈ দেখাম বাৰু সম্পূৰ্ণ এইডাল ষ্টিক। দাদা আপোনাৰ নামটো? মোৰ নাম হ'ল এইউ লস্কৰ হয়, জালুকপুৰা দোকান। কিবা মোবাইল এক্সেচৰিজ কিবা লাগিলে আহিব, পাই যাব। আপোনাৰ ঘৰ ক'ত আছিলে? মোৰ ঘৰ আপোনাৰ কোম্পানীপুৰ। কোম্পানীপুৰ ইয়াতে হয় দেই। নাম নাই ন দোকানখনৰ? আছে, মোবাইল শ্বপ বুলি। অঁ, মোবাইল শ্বপ। ইয়াত টুপিও পোৱা যায়। এয়া অভিনৱলৈ চাইছিলোঁ, নহ'ল কাৰণে। অভিনৱসকল, এয়া ইয়াতে আমি অভিনৱৰ টুপিটো ল'লোঁ দাদাৰ ওচৰত। এয়া দেখিছেনে কি সুন্দৰকৈ দোকানখন সজাই থৈছে। আৰু বেলেগ কচমেটিকৰ বস্তু পাব, অসমীয়া গহনাৰ পৰা আদি কৰি বেলৰ পৰা আদি কৰি অসংখ্য এয়া জেন্টছৰ লেডিজৰ সকলোবোৰ বস্তুৱে পাব ইয়াত, যি বিচাৰে। দাদা দোকানখনৰ নাম কৈ দিয়কচোন। স্মাৰ্ট চইছ কম নি যে স্মাৰ্ট চইছ। ঠিক আছে, আপোনাৰ নামটো? এয়া অকণমান ওলাই আহিছোঁ বাবে ডিব্ৰুগড় থানা চাৰিআলিত। এইখন দোকান দেখিবই, আমি যেতিয়াই যাওঁ এইখন দোকানৰ পাণ মানে খাবলৈ বহুত মিঠা হয়। তাৰে ঘৰলৈ আহোঁতে লৈ আহোঁ, আজিও লৈ আহিলোঁ। এয়াও অকণমান দেখাই দিছোঁ, এয়াকে দেখাই আজিৰ ভিডিঅ'টো ইমানতে সামৰণি। ধন্যবাদ। পুনৰ লগ পাম আকৌ এটা নতুন ভিডিঅ'লৈ।